এইবার সরকারৰ বনসাইন অতি নিকৃষ্ট পন্থা সরকারৰ শিবসাগৰত এটা এটাকৈ সংগঠনৰ নেতাক কৰাইছে বনসাইন কৰিব নোৱাৰিব প্ৰতিবাদ মাত মাতিব নোৱাৰিব সরকারৰ বিৰুদ্ধে ফেসিস্ট শাসকৰ ভূমিকাত অৱতীৰ্ণ হৈছে অসম চৰকাৰ সরকারের বিপক্ষে মাত মতার সকল পথ এটা এটাকৈ বন্ধ করা এইখন সরকারে এইবার মুকলিকৈ দল সংগঠন সমূহের বিরুদ্ধে ভারতীয় কার্যবিধি আইনের ধারা 107-র অধীনত তৎপর হয়ে পড়ছে বীরলাচিত সেনার প্রশাসনিক সচিব শৃঙ্খল সলিহাক রাষ্ট্রীয় সুরক্ষা আইনের অধীনত গ্রেপ্তার করার পাছত এইবার শিবসাগরের আন আন দল সংগঠন সমূহের বিরুদ্ধে চলাইছে অপারেশন বনসাইন এই বন্ডৰ দ্বাৰা শিবসাগৰৰ বহুকেইটা দল সংগঠনৰ নেতাক সমন জাৰি কৰি আগন্তুক দিনত কোনো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ নকৰিবলৈ সকিয়াই দিয়া হৈছে অন্যথা ভাৰতীয় কাৰ্যবিধি আইনৰ ধাৰা 107-ৰ অধীনত গ্ৰেপ্তাৰ কৰাৰ হুমকি দিয়া হৈছে জিলা প্ৰশাসনৰ এগৰাকী দণ্ডাধীশে একাংশ সংগঠনৰ নেতাক তলব কৰি এই বন্ড স্বাক্ষৰ কৰাই আগন্তুক এটা বছৰলৈ চৰকাৰৰ বিৰুদ্ধে কোনো প্ৰতিবাদী কাৰ্যসূচী কোনো বিষয়ত উত্তেজিত বক্তব্য প্ৰদান নকৰিবলৈ বাধ্য কৰোৱা হৈছে অন্যথা আইনৰ অধীনত গ্ৰেপ্তাৰ কৰা হ'ব বুলিও সকিয়াই দিয়া হৈছে সরকারের নির্দেশত জেলা প্রশাসনে এই সকল নেতাক স্বাক্ষর করা চুক্তিপত্রর এক প্রতিলিপি প্রদান করা দূরেরই কথা উক্ত চুক্তিপত্রত কি লিখা আছে সেয়া পড়িবলৈ দিয়া নাই ইতিমধ্যে এই চুক্তিপত্র স্বাক্ষর করা জাতীয় সংগ্রামী সেনার সভাপতি সিটু বৰুৱা অসমীয়া যুব মঞ্চৰ শিবসাগৰ জিলা সভাপতি প্ৰশান্ত বৰগোহাঁই সংগ্ৰামী যুৱ ছাত্ৰ পৰিষদৰ সভাপতি দেৱজিৎ দত্ত বীৰলাচিত সেনাৰ শিবসাগৰ জিলাৰ সম্পাদক অনুপম সন্দিকৈ আদিকে কৰি কেইজনমান দল সংগঠনৰ নেতাক এই চুক্তিপত্ৰত স্বাক্ষৰ কৰোৱা হৈছে আনহাতে আজি উক্ত বন্দত স্বাক্ষৰ কৰাৰ বাবে মাতি অনা হৈছে বীৰলাচিত সেনাৰ সচিব প্ৰধান ৰন্তুপানী ফুকনক উল্লেখযোগ্য যে অধিবক্তাৰ পৰা লাভ কৰা তথ্য অনুসৰি কোনো এজন লোকৰ কাৰ্যকলাপৰ দ্বাৰা যদি উক্ত অঞ্চলত শান্তিৰ বাতাবৰণ নষ্ট হৈ আইন শৃংখলাজনিত পৰিস্থিতিৰ সৃষ্টি হোৱাৰ সম্ভাৱনা থাকে তেন্তে তেনে নিৰ্দিষ্ট তথ্যৰ ভিত্তিত জিলা দণ্ডাধীশে সেই ব্যক্তিক কিয় বন্দৰ আওতাত তেওঁক অনা নহ'ব বুলি কাৰণ দৰ্শোৱাৰ জাননী প্ৰদান কৰা হয় কিন্তু শিবসাগৰৰ দল সংগঠনক এইদৰে চুক্তিপত্ৰ স্বাক্ষৰ কৰোৱাৰ বেলিকাত দেখা গ'ল যে কাৰ্যবাহী দণ্ডাধীশে শিবসাগৰ সদৰ থানাত নন FIR কেছ নম্বৰ 24/23ৰ ভিত্তিত কোনো কাৰণ দৰ্শোৱাৰ জাননী প্ৰেৰণ নকৰাকৈ দল সংগঠনৰ নেতৃত্বক চুক্তিপত্ৰত স্বাক্ষৰ কৰা হৈছে এই চুক্তিপত্ৰৰ প্ৰতিলিপি প্ৰদান নকৰাৰ উপৰিও স্বাক্ষৰকাৰী কি চুক্তিপত্ৰত স্বাক্ষৰ কৰিছে তাক চাব নিদি কেৱল মৌখিকভাৱে প্ৰতিবাদ বক্তব্য প্ৰদান আদি কাৰ্যসূচীৰ পৰা বিৰত থাকিবলৈ কোৱাটো কিমান দূৰ আইনৰ দৃষ্টিত গ্ৰহণীয় বুলিও একাংশ লোকে প্ৰশ্ন উত্থাপন কৰিছে এতিয়া শিবসাগৰৰ সচেতন মহলৰ মাজত চৰ্চা চলিছে শৃংখল সলিহাৰ গ্ৰেপ্তাৰৰ পাছত আগন্তুক লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে জাতীয় সংগঠনসমূহক চেপি ৰাখিবলৈ আৰম্ভ কৰিছে তেওঁলোকে শান্তি শৃংখলা দোহাই দি পিনি এনেধৰণৰ বনচাইন কৰাই লৈছে চৰকাৰখনৰ গণতান্ত্ৰিক যিটো প্ৰতিবাদ আছে তেওঁলোকৰ ভুল নীতিৰ বিৰুদ্ধে হওক তেওঁলোকৰ অপৰিপক্ক সিদ্ধান্তৰ বিৰুদ্ধে গণতান্ত্ৰিকভাৱে প্ৰতিবাদৰ মুখামুখি হ'ব পৰা যিটো সৎসাহস থাকিব লাগে আচলতে চৰকাৰখনৰ নাই আৰু এইকাৰণে দমনমূলক ব্যৱস্থাৰে আহিবলগীয়া সময়ত যাতে চৰকাৰৰ বিৰুদ্ধে কোনো সংঘবদ্ধ প্ৰতিবাদ কৰিব নোৱাৰে চৰকাৰৰ ভুল নীতিবিলাক যাতে চকুমুদা কুলি হৈ সকলো থাকিব লাগে সকলোকে ভয় ভীতিৰ এটা অৰাজক পৰিৱেশ পৰিস্থিতি তেওঁলোকে সৃষ্টি কৰিব চেষ্টা কৰিছে শিৱসাগৰ বাকী ৰাজ্য সংঘবদ্ধ হৈ প্ৰতিবাদ কৰিব নোৱাৰে বা আহিবলগীয়া সময়ত যাতে কোনো নিৰপৰাধী কোনো ল'ৰা বা ব্যক্তি বিশেষ যাতে চৰকাৰী আক্ৰোশৰ বলি হ'ব নোৱাৰা যিটো প্ৰতিবাদ হ'ব লাগে সংঘবদ্ধ যিটো প্ৰতিবাদ তাৰ যাতে কৰিব নোৱাৰে তাৰ কাৰণে তেওঁলোকে এটা ষড়যন্ত্ৰ ৰচনা কৰিছে এখন জাল ৰচনা কৰিছে আৰু সেইকাৰণে তেওঁলোকে কি কৰিছে সকলোকে আনি আনি এনেধৰণে তেওঁলোকক হাত ভৰি বান্ধি প্ৰতিবাদ কৰিব নোৱাৰাকৈ এবছৰলৈ তেওঁলোকৰ বাধ্যবাধকতা কঠোৰভাৱে বাধ্যবাধকতা আৰোপ কৰি তেওঁলোকৰ এই যে যিটো মানে মায়াজাল যিখন ৰচনা কৰিব তাক তেওঁলোকে চলাই নিবৰ কাৰণে চেষ্টা কৰিছে